অহা 26 মে'ত অসম চৰকাৰে শিক্ষা বিভাগত 5,320টা পদত নিযুক্তি দিবৰ কাৰণে আগবাঢ়িছে। কিন্তু দুখৰ কথাটো হ'ল যে বহিয়াগতৰ প্ৰাৰ্থীক অসম চৰকাৰে এতিয়া অসমৰ শিক্ষা বিভাগত নিযুক্তি দিব আগবাঢ়িছে। ইয়াক লৈ আজি ধেমাজি সদৰত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক বিদ্যুৎ শইকীয়াই প্ৰতিক্ৰিয়া প্ৰকাশ কৰে। তেখেতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি কয় যে অসম চৰকাৰে সাংঘাতিক ধৰণে অসমৰ নিবনুৱাসকলক প্ৰতাৰণা কৰিছে। নিযুক্তি নামত অসম চৰকাৰে অসমৰ নিবনুৱাসকলক বিশ্বাসঘাতকতা কৰি বহিয়াগতৰ প্ৰাৰ্থীক নিযুক্তি দিবৰ কাৰণে তেখেতলোকে আগবাঢ়ি গৈছে। এয়া দুখজনক। অসমৰ যুৱক যুৱতীসকলৰ যোগ্যতা থকা পিছতো কিয় বহিয়াজ্যৰ প্ৰাৰ্থী আনি শিক্ষা বিভাগত নিযুক্তি দিব লাগে বুলি প্ৰশ্ন উত্থাপন কৰিছে কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদকগৰাকীয়ে। অহা 26 মে'ত অসম চৰকাৰে নিম্ন প্ৰাথমিক আৰু উচ্চ প্ৰাথমিকত 5,320টা পদত নিযুক্তিৰ বাবে আগবাঢ়িছে। আৰু আমি সকলোৱে জানো এইবাৰ চৰকাৰে টেট পৰীক্ষা অনুষ্ঠিত নকৰাকৈ এই নিযুক্তি দিবৰ কাৰণে আগবাঢ়িছে। আমি দেখিছিলোঁ যে ৰণোজ পেগু ডাঙৰীয়া বিভিন্ন সময়ত কৈছিলে যে এইবাৰ টেট পৰীক্ষা অনুষ্ঠিত নকৰাকৈয়ে তেওঁলোকে অসমত শিক্ষক নিযুক্তি দিব, অৰ্থাৎ চি টেটক তেওঁলোকে অগ্ৰাধিকাৰ দি শিক্ষক নিযুক্তি দিয়া বুলি কৈছে। আৰু এই চি টেটক অগ্ৰাধিকাৰ দি শিক্ষক নিযুক্তি দিয়াৰ নামত যোৱা 15, 16, 17 এই 3টা তাৰিখত বাহিৰৰ সাংঘাতিক ধৰণে বিশেষকৈ বিহাৰ, উত্তৰ প্ৰদেশ আৰু পশ্চিমবংগৰ বহিৰাজ্যৰ হিন্দীভাষী বহু প্ৰাৰ্থী আহি কাহিলীপাৰাস্থিত প্ৰাথমিক শিক্ষা সঞ্চালকালয়ত নথি পত্ৰ পৰীক্ষা কৰোৱাৰ কথা ইতিমধ্যে পোহৰলৈ আহিছে। এইটো এটা ভয়ানক তথ্য। আমি সকলোৱে জানো যে চৰকাৰে সাংঘাতিক ধৰণে এটা প্ৰচাৰ চলাইছে যে তেওঁলোকে অসমৰ যুৱক যুৱতীক চাকৰি দিবৰ কাৰণে তেওঁলোকে ব্যৱস্থা কৰিছে। আৰু ইতিমধ্যে আমি দেখিছোঁ যে বিভিন্ন পদত, সৰু সুৰা পদত তেওঁলোকে অসমৰ যুৱক যুৱতীক চাকৰি ইতিমধ্যে পাছ কৰা আমি খবৰ লাভ কৰিছোঁ বা ইতিমধ্যে চাকৰি লাভ কৰিছে। কিন্তু শিক্ষক পদ, যিকেইটা আটাইতকৈ গুৰুত্বপূৰ্ণ চাকৰি, প্ৰাথমিক বা নিম্ন প্ৰাথমিক বা উচ্চ প্ৰাথমিক পৰ্যায়ত শিক্ষক পদ, এই পদকেইটাত চি টেটক অগ্ৰাধিকাৰ দিয়াৰ নামত কিন্তু অসমৰ শিক্ষিত নিবনুৱাক সাংঘাতিক ধৰণে উপেক্ষা কৰাৰ বৃহৎ এটা ষড়যন্ত্ৰ ৰচনা হৈছে। আমি সকলোৱে জানো যে এইখন চৰকাৰে জাতি মাটিৰ ভেটিৰ কথা কৈছিল। এইখন চৰকাৰে বাৰম্বাৰ অসমৰ যুৱক যুৱতীক নিযুক্তি দিয়াৰ নামত তেওঁলোকে প্ৰতিশ্ৰুতি দি আহিছিল। আৰু শেহতীয়াকৈ অসমৰ যুৱক যুৱতীসকলেও, আমি জাতীয় সংগঠনবিলাকেও দেখিছোঁ যে চৰকাৰে ব্যাপক মূল্যবৃদ্ধি ঘটাইছে বা চৰকাৰে বিভিন্ন ধৰণৰ জনবিৰোধী কাম কাজ কৰিছে, সংগ্ৰামী সত্তাক নিষেধ কৰাৰ ষড়যন্ত্ৰ কৰিছে। তাৰ পাছত কিন্তু একমাত্ৰ চৰকাৰখনৰ পজিটিভ দিশ হিচাপে চিহ্নিত হৈ আহিছে যে তেওঁলোকে চাকৰি দিছে, নিবনুৱা সংস্থাপন দিছে। কিন্তু এতিয়া যিটো কথা পোহৰলৈ আহিছে যে অহা 26 মে'ত গৃহমন্ত্ৰী অমিত শ্বাহৰ উপস্থিতিত অসমত কেইবা হাজাৰ যুৱক যুৱতীক নিবনুৱাক চাকৰি দিয়া হ'ব, তাৰে ভিতৰত কিন্তু 5,320টা পদত শিক্ষক নিযুক্তি দিয়াৰ কথা কৈছে। কিন্তু ইয়াত চি টেটক অগ্ৰাধিকাৰ দিয়াৰ নামত এতিয়া যোৱা 3টা দিনত প্ৰায় 2,500 বহিৰাজ্যৰ যুৱক যুৱতীয়ে, হিন্দীভাষী যুৱক যুৱতীয়ে ইয়াতে তেওঁলোকে নথি পত্ৰ পৰীক্ষা কৰাইছে। অৰ্থাৎ আমি সকলোৱে জানো যে মেট্ৰিক বা হায়াৰ ছেকেণ্ডেৰী বা DL-ED BED-ৰ ক্ষেত্ৰত অসমৰ নিবনুৱাতকৈ, অসমৰ ছাত্ৰ ছাত্ৰী, অসমৰ যুৱক যুৱতীতকৈ বহিৰাজ্যৰ, উত্তৰ প্ৰদেশ, বিহাৰ, পশ্চিমবংগৰ দৰে ৰাজ্যৰ ছাত্ৰ ছাত্ৰী বা যুৱক যুৱতীয়ে অধিক নম্বৰ লাভ কৰি আহিছে। গতিকে তেওঁলোকে অসমত যেতিয়া নথি পত্ৰ পৰীক্ষা কৰিবলৈ আহিছে, তেনে ক্ষেত্ৰত তেওঁলোকে অগ্ৰাধিকাৰ পোৱাটো নিশ্চিত। সংবাদ মাধ্যমত প্ৰচাৰ হৈ থকা এতিয়া আৱেগিক কিছুমান বিষয়ত আমি ব্যস্ত হৈ থাকিলে নহ'ব। আমাক অন্যফালে ঢাল খুৱাই আমাৰ চাকৰিকেইটাই এটা কাহিনীবৰ কাৰণে চৰকাৰে ষড়যন্ত্ৰ ৰচনা কৰিছে। আৰু চাওক, এই অসম চৰকাৰখনৰ নীতিটো চাওক যে প্ৰথমতে তেওঁলোকে এতিয়া ইংৰাজী ভাষাত ষষ্ঠ শ্ৰেণীৰ পৰা ফুলকুমলীয়া ছাত্ৰ ছাত্ৰীসকলক তেওঁলোকে ইংৰাজী ভাষাত শিক্ষাদান কৰিব বিচাৰিছে, গণিত আৰু বিজ্ঞান বিষয়ত, যিটো কথা বাৰম্বাৰ বিভিন্ন দাৰ্শনিকে কৈ আহিছে, চিভি ৰমণৰ দৰে দাৰ্শনিকে কৈ আহিছে যে ফুলকুমলীয়া ছাত্ৰ ছাত্ৰীক মাতৃভাষাত তেওঁলোকে শিক্ষাদান কৰিব লাগে। এই আটাইবিলাক কথা তেওঁলোকে উপেক্ষা কৰিলে। যদি মূল যিটো বিষয় যে অসমৰ যুৱক যুৱতীক এতিয়া বঞ্চিত কৰাৰ গভীৰ ষড়যন্ত্ৰ চলিছে, ইয়াৰ বিৰুদ্ধে আমি অসমৰ প্ৰতিটো জাতীয় সংগঠন, প্ৰতিটো ছাত্ৰ সংগঠন আৰু প্ৰতিগৰাকী নিবনুৱাক আমি ওলাই আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ। আমি যদি ওলাই নাহোঁ, তেতিয়াহ'লে আমাক অন্য বিষয়লৈ ঢাল খুৱাই, অন্য বিষয়ত ব্যস্ত ৰাখি আমাৰ চাকৰিবিলাক, শিক্ষকৰ দৰে গুৰুত্বপূৰ্ণ চাকৰিবিলাক কাহিনীবৰ কাৰণে ষড়যন্ত্ৰ ৰচনা কৰিছে। ইয়াৰ বিৰুদ্ধে সকলোকে আমি মাৰ বান্ধি ওলাই আহিবৰ কাৰণে অনুৰোধ জনাইছোঁ।